পালঘৰত আচলতে কি হৈছিল আৰু পালঘৰৰ সেই সমগ্ৰ কাণ্ডৰ লগত কোন জড়িত আৰু একাংশ মিডিয়া আৰু একাংশ ৰাজনৈতিক দলে সেই ঘটনা কোনফালে ঢাল খুৱাব বিচাৰিছে সেই সন্দৰ্ভত আমি আজি আলোচনা কৰিম। নমস্কাৰ, মই ছফিউল ইছলাম। মই আজি পালঘৰৰ সমগ্ৰ বিষয় লৈ পেলাই আপোনালোকৰ সন্মুখত এক উপস্থাপন কৰিবলৈ আগবাঢ়িছোঁ। 2010 চনৰ পৰা বৰ্তমানলৈ 64জন লোকক উন্মুক্ত ভীৰৰ দলে মৰিয়াই মৰিয়াই হত্যা কৰে। উত্তৰ প্ৰদেশৰ মহম্মদ আখলাকেই হওক বা ৰাজস্থানৰ পেহলু খানেই হওক, তেওঁলোকক গো ৰক্ষাৰ নামত গো ৰক্ষকৰ দলে মৰিয়াই মৰিয়াই হত্যা কৰিছিল, সেই কথা আপোনালোক সকলোৱে জানে। অসমৰ কাৰ্বি আংলং জিলাতো 2জন লোকক শিশু অপহৰণৰ নামত উন্মুক্ত ভীৰৰ দলে মৰিয়াই মৰিয়াই হত্যা কৰাৰ কথা আমি সকলোৱে জানো। উচ্চতম ন্যায়ালয়ে কেন্দ্ৰীয় চৰকাৰক এনে উন্মুক্ত ভীৰৰ দলক নিয়ন্ত্ৰণ কৰিবলৈ কঠোৰ আইন প্ৰণয়ন কৰাৰ কাৰণে নিৰ্দেশ দিছিল, যদিও আজি পৰ্যন্ত সেয়া কোনো আইনী ৰূপ নাপালে। কিন্তু কোনে কাৰ কথা শুনে? যিহেতু এনে হত্যাৰ কোনো বিচাৰ নহয়, সেয়ে দিনে দিনে এনেধৰণৰ ঘটনা দেশখনত বাঢ়ি যাবলৈ ধৰিছে। এটাৰ পিছত এটাকৈ এনেকুৱা ধৰণৰ ঘটনাই সমগ্ৰ দেশজুৰি এক ব্যাপক ৰূপ ধাৰণ কৰিছে। তেনেকুৱা এক ঘটনা সংঘটিত হ'ল 17 এপ্ৰিলত মহাৰাষ্ট্ৰৰ পালঘৰ জিলাত। মহাৰাষ্ট্ৰৰ মুম্বাইৰ পৰা 130 কিলোমিটাৰ দূৰৰ পালঘৰ জিলাৰ কাছা থানাৰ অন্তৰ্গত গড়চিনচল গাঁৱত দুগৰাকী সন্ন্যাসীসহ এগৰাকী গাড়ী চালকক উন্মুক্ত ভীৰৰ দলে মৰিয়াই মৰিয়াই হত্যা কৰে। হিন্দু সাধু সুশীলগিৰি মহাৰাজ আৰু কল্পৰ বৃক্ষগিৰি মহাৰাজক তেওঁলোকক উন্মুক্ত ভীৰৰ দলে তেওঁলোকৰ গাড়ী চালকসহ সিদিনাখন মৰিয়াই মৰিয়াই হত্যা কৰিছিল। ঘটনা ৰূপ লৈছিল সেই অঞ্চলত কিছুদিন পূৰ্বৰে পৰা শিশু অপহৰণৰ এক উৰা বাতৰি চলি আছিল আৰু তাৰে গইনা লৈ পেলাই মানুহবিলাকে এই লোক তিনিজনক, সন্ন্যাসী তিনিজনক অপহৰণকাৰী বুলি ভাবি তেওঁলোকক মৰিয়াই মৰিয়াই হত্যা কৰিছিল। সেই ঘটনা সংঘটিত হোৱাৰ লগে লগে একাংশ সামাজিক মাধ্যম আৰু একাংশ হিন্দী নিউজ চেনেলে সেই ঘটনাটোক এক সাম্প্ৰদায়িক ৰূপ দিয়াৰ কাৰণে আপ্ৰাণ চেষ্টা চলাই আছিল। মোহিত ভাৰতীয়াই টুইটাৰ হেণ্ডেলত লিখিছে যে ধ্যানেৰে এই ভিডিঅ'টো চাওক আৰু তাত লিখা আছে, তাত কৈ আছে যে মাৰ শ্বেব মাৰ। চিত্ৰ নিৰ্মাতা অশোক পণ্ডিতে সেই ঘটনাটো টুইট কৰি পেলাই লিখিছে যে এই সমগ্ৰ ঘটনাৰ লগত শ্বেব নামৰ এজন ল'ৰা জড়িত হৈ আছে। হিন্দী নিউজ চেনেল অৰ্থাৎ আপোনালোক সকলোৱে জানে যে RSSৰ দ্বাৰা পৰিচালিত সুদৰ্শন নিউজ চেনেলৰ সম্পাদক প্ৰধান সুৰেশ চাবাংকে টুইট কৰি এনেদৰে লিখিছে, গৃহমন্ত্ৰীজী, মই ভিডিঅ'ত শ্বেব শুনিবলৈ পাইছোঁ। কাণ দি শুনক আৰু নিজৰ মুখত লগা তলাৰ চাবি সোনিয়া মেডামৰ পৰা আনি কওক যে আপুনি কি শুনিছে। অন্যথা আপুনি মানি লওক যে আপুনি অৱদমিত আৰু পদহেলিত হৈ আছে। বিজেপিৰ দিল্লীৰ মিডিয়া চেলৰ ৰিচা পাণ্ডেই লিখিছে এনেদৰে, হিট শ্বেব হিট কিল দেম। ভাৰতবৰ্ষত হিন্দু সাধু সন্তৰ ওপৰত অত্যাচাৰ চলি আছে আৰু হিন্দু চুপ হৈ আছে। আৱৰ ইণ্ডিয়া নামৰ এটা ফেচবুক পেজে এই সমগ্ৰ ঘটনাক সাম্প্ৰদায়িকৰণ কৰাৰ চেষ্টা চলাইছে। ইমানখিনিলৈকে এটা কমিউনিটি টাৰ্গেট কৰি গৈ আছিল, কিন্তু এইবাৰ এজনে এটা টুইট কৰিলে আৰু টুইট কৰি খ্ৰীষ্টান মিছনাৰীৰ ওপৰত সমগ্ৰ দুখ জাপি দিয়াৰ কাৰণে চেষ্টা চলাইছে। এজন টুইটাৰে লিখিছে, খ্ৰীষ্টান মিছনাৰী গুণ্ডাই এই ঘটনা সংঘটিত কৰিছে। বিজেপিৰ এগৰাকী অমূল্য ৰতন আছিল, নাম সম্বিত পাত্ৰ। আপোনালোক সকলোৱে জানে TVA খুব তেওঁ আহে, তেওঁ বিজেপিৰ মুখপাত্ৰ। তেওঁ টুইট কৰি কি লিখিছে চাওঁ আহক। মহাৰাষ্ট্ৰৰ পালঘৰত 2 সাধুক লিঞ্চিং কৰি হত্যা কৰা হৈছে। আজিলৈ সকলো লিবাৰেল মৌন হৈ আছে, কোনেও লোকতন্ত্ৰ আৰু সংবিধানৰ দোহাই দিয়া নাই, দিবনো কিয়, সন্তৰ মৃত্যু হৈছে, সন্তৰ খবৰনো কোনে ৰাখে, এইধৰণে তেওঁ টুইট কৰিছে। এইখিনিতে সোঁৱৰাই দিব বিচাৰিছোঁ, সম্বিত পাত্ৰ হয়তো পাহৰি গৈছে যে যি সময়ত মহম্মদ আখলাকক হত্যা কৰা হৈছিল আৰু দেশবাসীয়ে প্ৰশ্ন তুলিছিল প্ৰধানমন্ত্ৰী মোদীৰ ওপৰত যে প্ৰধানমন্ত্ৰী মোদীয়ে এই সন্দৰ্ভত কিয় মন্তব্য নকৰে। কিছুদিন পিছত প্ৰধানমন্ত্ৰী মোদীয়ে এক ৰাজহুৱা সভাত মন্তব্য কৰিছিল যে দেশে দৰিদ্ৰতাৰ সৈতে যুঁজ দিব নে এনেধৰণৰ মানুহৰ সৈতে যুঁজ দিব।
সেই সম্বিত পাত্ৰই এতিয়া আটাইতকৈ বেছি যিসকলে লোকতন্ত্ৰৰ গণতন্ত্ৰৰ কথা কয় তেওঁলোকে এতিয়া লোকতন্ত্ৰৰ গণতন্ত্ৰৰ ওপৰত প্ৰশ্ন উত্থাপন কৰিছে। এই সমগ্ৰ ঘটনাৰ পিছত দেশৰ আগশাৰীৰ এটা ৱেব পৰ্টেল এল্টাৰনেটিভ নিউজ ডট ইনে সমগ্ৰ ঘটনাৰ তথ্য আৰু প্ৰকৃত স্বৰূপ উদঙাই দিয়াৰ কাৰণে গৱেষণা অব্যাহত ৰাখিছিল আৰু তেওঁলোকে অনুসন্ধান কৰি সমগ্ৰ ঘটনা তদন্ত কৰি যিবিলাক তথ্য পোহৰলৈ আনিছে সেয়া আপোনাৰ চকু কপালত তুলিব। অল্টাৰনেটিভ নিউজ ডট ইনে সেই যিটো ভিডিঅ' টুইট কৰিছিল মোহন ভাৰতীয়াই আৰু কৈছিল যে ইয়াত মাৰ শ্বেব মাৰ বুলি এজন ল'ৰাই চিঞৰি আছে সেই ঘটনাটো। তাত তেওঁলোকে সেই ভিডিঅ'টো বিভিন্ন এংগলৰ ফালৰ পৰা বিভিন্ন দৃষ্টিকোণৰ ফালৰ বিভিন্ন মানুহৰ পৰা সংগ্ৰহ কৰি আনি তেওঁলোকে এই কথাটো মিডিয়াৰ পোহৰলৈ আনিছে যে তাত কোনেও মাৰ শ্বেব মাৰ বুলি উল্লেখ কৰা নাই আৰু তাত বৰঞ্চ এজন ল'ৰাই মাৰপিট কৰাৰ পিছত কৈ আছে যে বস্কৰ বস বন্ধ কৰা বন্ধ কৰা। এনে সাম্প্ৰদায়িক বয়ানবাজিৰ পিছতে মহাৰাষ্ট্ৰৰ গৃহমন্ত্ৰী অনিল দেশমুখে টুইট কৰি পেলাই সেই সমগ্ৰ ঘটনাৰ সত্যতা পোহৰলৈ আনি পেলাই কৈছে যে আক্ৰমণকাৰীসকল আৰু আক্ৰমণকাৰীৰ ফলত নিহত হোৱা লোকসকল কোনো বেলেগ ধৰ্মৰ নহয়, একেটা ধৰ্মৰে। তেওঁলোকৰ 101জনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু অনুসন্ধান চলি আছে, গতিকে কোনেও যাতে ইয়াক সাম্প্ৰদায়িক ৰূপ দিয়াৰ চেষ্টা নচলায়। তেওঁ আগলৈ আনকি এই কথাও কৈছে যিসকলে সাম্প্ৰদায়িক ৰূপ দিয়াৰ কাৰণে চেষ্টা চলাই আছে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আনকি মহাৰাষ্ট্ৰ মুখ্যমন্ত্ৰী উদ্ধৱ থাকৰেও সেইসকলক কঠোৰ সকিয়নি দি পেলাই কৈছে যে যিসকলে ধৰ্মীয়কৰণ কৰাৰ চেষ্টা চলাই আছে তেওঁলোকৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা লোৱা হ'ব। বুধবাৰে ৰাজ্যৰ গৃহমন্ত্ৰী অনিল দেশমুখে 110জনৰ এখন দীঘলীয়া তালিকা পঢ়ি শুনাই দিয়ে আৰু তাত এই কথাটো স্পষ্ট হৈ পৰে যে তাত যি সম্প্ৰদায়িক লক্ষ্য কৰি পেলাই বাতৰি কৰি থকা হৈছিল বা আনকি ৰিপাব্লিকান টিভিৰ সাংবাদিক অৰ্ণৱ গোস্বামীয়ে যি ধৰণেৰে ছোনিয়া গান্ধীক আক্ৰমণ কৰি পেলাই কথা কৈছিল যে ছোনিয়া গান্ধী চুপ কিয়, গণতান্ত্ৰিক লোকসকল কলৈ গ'ল, সংবিধানৰ দোহাই দিয়া লোকসকল কলৈ গ'ল, তেওঁলোকৰ মুখত চূণ চাই সানি পেলাই অনিল দেশমুখে 110জনীয়া এখন দীঘল তালিকা পঢ়ি শুনাই দিছিল য'ত এজনো মুছলমান লোক নাছিল। তাৰে 9জন আছিল নাবালক আৰু তেওঁলোকক জুভেনাইল হোমলৈ প্ৰেৰণ কৰা হৈছে আৰু 101জনক 30 এপ্ৰিললৈকে জুডিচিয়েল কাষ্টডিত প্ৰেৰণ কৰা হৈছে বুলি জানিবলৈ দিয়ে। এই সমগ্ৰ ঘটনাৰ পিছত যেতিয়া 110জনীয়া তালিকা এটা সংবাদ মাধ্যমযোগে অনিল দেশমুখ ডাঙৰীয়াই ঘোষণা কৰিলে, ঘোষণা কৰাৰ পিছত আমাৰ আপোনালোকে জানে যে বিজেপিৰ এগৰাকী বৰ্ষীয়ান নেতা আছিল যশৱন্ত সিন্হা, তেওঁ প্ৰাক্তন মন্ত্ৰীও আছিল বিজেপিৰ, তেওঁ এটা টুইট কৰিছে আৰু তেওঁ টুইট কৰি এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰিছে আৰু যিসকলে এই সমগ্ৰ ঘটনাক সাম্প্ৰদায়িক ৰূপ দিয়াৰ কাৰণে চেষ্টা চলাইছিল, এটা বিশেষ সম্প্ৰদায়ক টাৰ্গেট কৰি পেলাই লক্ষ্য কৰিছিল, তেওঁলোকক সকিয়নি দি পেলাই কৈছে যে তেওঁলোকে এতিয়া এই সময়ত ক্ষমা বিচৰা উচিত, তেওঁলোকৰ ভুলৰ বাবে তেওঁলোকে এতিয়া দেশবাসীৰ ওচৰত ক্ষমা বিচৰা উচিত। এই ঘটনা যেতিয়া সংঘটিত হৈছিল সেই সময়তে অসমৰ একাংশ যুৱকেও সংবাদ মাধ্যমক এটা নিৰ্দিষ্ট কমিউনিটিক টাৰ্গেট কৰি পেলাই কিছুমান পোষ্ট কৰিছিল আৰু তাত লিখিছিল যে হিন্দু সংখ্যাগরিষ্ঠ দেশ ভাৰতত হিন্দু আজি অত্যাচাৰিত হৈছে বা হিন্দু আজি লাঞ্ছিত হৈছে, লুণ্ঠিত হৈছে। অৱশ্যে তাত 2 এজনে ভাল কমেণ্ট কৰা পৰিলক্ষিত হৈছিল যে হত্যা কৰা সকলো, হত্যাকাৰী সকলো হিন্দু আৰু হত্যা বলি হোৱা সকলো হিন্দু, গতিকে ইয়াক সাম্প্ৰদায়িক ৰূপ দিয়াৰ কাৰণে কোনো চেষ্টা চলোৱা উচিত নহয়, সাম্প্ৰদায়িক বাতাৱৰণ সৃষ্টিৰ কাৰণে প্ৰয়াস কৰাৰ অনুচিত বুলি তেওঁলোকে মন্তব্য কৰিছিল। যি কি নহওক, মহাৰাষ্ট্ৰৰ পালঘৰত বিগত কিছুদিন ধৰি এক উৰা বাতৰি সৃষ্টি কৰা হৈছিল আৰু তাত এনেকুৱা উৰা বাতৰি চলি আছিল যে তাৰ কিছুদিন পূৰ্বে এগৰাকী ডক্টৰে
সাহায্য বিতৰণ কৰিবলৈ যোৱাৰ সময়তো সেই ডক্টৰজনক আৰু তেওঁৰ ৱাইফক এক দলবদ্ধ আক্ৰমণ কৰা হৈছিল। তাত এটা উৰা বাতৰি চলি আছিল যে শিশু অপহৰণ কৰা হৈ আছে আৰু শিশু অপহৰণকাৰী কবলত নিজৰ শিশু অপহৰণকাৰী কবলত পৰে নেকি, এনে এক মানসিক নিৰ্যাতনৰ বলি হৈ পেলাই তেওঁলোকে সেই কাম কৰা বুলি বৰ্তমান পোহৰলৈ আহিছে। গতিকে যি কি নহওক, এনে ঘটনাৰ পৰা আমি সকলোৱে দূৰত থকা উচিত। আমি সামাজিক মাধ্যমক ভাল কামৰ কাৰণে ব্যৱহাৰ কৰা উচিত। আৰু একাংশ লোক আছে, তেওঁলোক সমাজ আৰু দেশৰ শত্ৰু, যিসকলে এই ঘটনাবিলাক পোৱাৰ লগে লগে এক উৰা বাতৰিৰ দৰে তৈয়াৰ কৰি পেলাই তেওঁলোকে এক জটিল সমস্যাৰ ক্ৰিয়েট কৰি পেলাই তেওঁলোকে সমাজলৈ লৈ যায় আৰু সমাজত এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি কৰে। আৰু তেওঁলোকে বিচাৰে, সেই গোটটোৱে, সেই তত্ত্বটোৱে বিচাৰে যে সমাজত সমাজত এক অস্থিৰ পৰিস্থিতিৰ সৃষ্টি হওক, যাতে তেওঁলোকে এনেধৰণৰ পৰিস্থিতিৰ সুযোগ লৈ পেলাই তেওঁলোকৰ ৰাজনৈতিক ৰাস্তা পুনাই ল'ব পাৰে। আশা কৰোঁ আপোনালোকে ভিডিঅ' ভাল পাইছে। যদি ভাল পায় শ্বেয়াৰ কৰিব, আৰু কমেণ্ট বক্স খোলা আছে, আপোনালোকে কমেণ্ট কৰি জনাব মোক কেনে হৈছে আৰু আপোনালোকে কি বিচাৰে, কেনেধৰণৰ কমেণ্ট, পৰৱৰ্তী কেনেধৰণৰ টপিক আপোনালোকে ভাল পায়। লগতে ছাবস্ক্ৰাইব বাটন দবাবলৈ পাহৰি নাযাব। ছাবস্ক্ৰাইব দবন যদি এতিয়াও দবোৱা নাই, তেতিয়াহ'লে এতিয়াই দবাই দিয়ক, আৰু লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে মোক ছাপোৰ্ট কৰিব পাৰে patreon.com ছফিউল ইছলাম, তাতে গৈ পিনে আপোনালোকে মোক ছাপোৰ্ট কৰিব পাৰে। ইয়াৰ উপৰিও আপোনালোকে ছাবস্ক্ৰাইব বাটনৰ লগতে জইন বাটন আছে, সেই জইন বাটনত আপোনালোকে গৈ পেলাই মেম্বাৰশ্বিপ গ্ৰহণ কৰিব পাৰে আৰু মোক ছাপোৰ্ট কৰিব পাৰে। আপোনালোক সকলোলৈ এই ভিডিঅ' শুনাৰ কাৰণে ধন্যবাদ জনালোঁ আৰু আশা কৰোঁ আপোনালোকে মোৰ লগত সহযোগ কৰিব। থেংক ইউ।